बेटा आ आ बेटा आ आ आ শুনিছে সিহঁতৰ মাতটো শুনিছে কিবা মাতিছে এতিয়া মই মাত শুনি সিহঁতি খবৰ দিছে আ বেটা মুখত বোকা চোকা লগাই নিছে মই দিলা হ'ব দে চাৰিটাকে শুনিছে ছাৰ প্ৰায় 40 দিনৰ পূৰ্বে আহিছিল এতিয়া সেইটো ডাঙৰ হ'ল আৰু সিহঁতক ৰিলিজ কৰি দিয়া হ'ল তথাপিতো সিহঁতি মাতিলে আহে আহি পেলাই আকৌ খাই দিয়ে যায়গৈ দিয়া হৈ গ'ল নাই দিয়া